হেল্ল' গাইজ, আজি মই প্ৰথম এটা আপোনাৰ ফাউণ্টেন বনাইছিলোঁ। ফাউণ্টেনটো আপোনাৰ থাৰ্মকল আৰু চিমেণ্ট পাইপেৰে বনাইছিলোঁ। তো কেনেকুৱা হৈছে থাৰ্মকলৰ ফাউণ্টেনটো একবাৰ আপোনালোকে চাওক। আৰু প্ৰথম বনাইছিলোঁ, আপোনালোকে যদি সাহস আৰু উৎসাহ দিয়ে হয়তো পিছলৈও পাৰিম। আপোনালোকে এবাৰ চাই লওকচোন ফাউণ্টেনটো কেনেকুৱা হৈছে। এইটো আপোনাৰ প্ৰথম ফাৰ্মাটো বনালোঁ। এই ফাৰ্মাটো হ'ল আপোনাৰ চিমেণ্ট আৰু বালি। ইয়াতে আপোনাৰ কালাৰ কৰি পেলাই মই তেনেকুৱা ধৰণত বনালোঁ। নেক্সটত আহিল আপোনাৰ ইয়াতে থাৰ্মকল আছে। থাৰ্মকলত আপোনাৰ ইয়াতে চিমেণ্ট দি পেলাই ইয়াতে কালাৰ কৰা গৈছে। তাৰপিছত আহিলে আপোনাৰ মটৰ এটা মই ফিটিং কৰিছোঁ। ইয়াৰ ভিতৰত একডাল পাইপ আছে। পাইপডালেৰে পানীটো ওপৰত দিছে, ওপৰৰ পৰা ইয়াতে ফুটা আছে, ইয়াৰ পৰা তলত পানীটো পৰিছে আৰু নেক্সট ইয়াতে আপোনাৰ পাইপেৰে পানীটো ওলাই এটা ধুনীয়া ডিজাইন দিছে। এইটো প্ৰথম থাৰ্মকল আৰু চিমেণ্টৰ আপোনাৰ হেৰিটো বনালোঁ, ফাউণ্টেনটো বনালোঁ। তো সকলো ৰাইজে চাওক ফাউণ্টেনটো কেনেকুৱা ধৰণৰ হৈছে। প্ৰথম বনালোঁ আৰু ইয়াতে চিমেণ্ট আৰু থাৰ্মকলৰে হয়, পাইপৰে হয়, বেলেগ একো নহয়। ইয়াৰ পিছত যদি আপোনালোকে এইটোত যদি সাহস আৰু উৎসাহ দিয়ে, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইবাৰ যদি আপোনালোকে কৰে, হয়তো পিছলৈ এনেকুৱা ধৰণৰ আৰু মই বেলেগ কিবা বনাই আপোনালোকক দেখাব পাৰিম। এইখিনি কৈয়ে মই আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। ধন্যবাদ।